মাইক্ৰ'ছফ্ট অফিচৰ এটা ইণ্টাৰেষ্টিং ট্ৰিক ইজ ইকুৱেল টু আৰ এ এন টি ব্ৰেকেট ইয়াত ফ'ৰ ফাইভ যিকোনো টাইপ কৰিব আৰু এণ্টাৰ কৰিব। ইয়াত আপোনাৰ এনেকৈ টেক্সট পেৰেগ্ৰাফ লিখা যাব। আপুনি এইটো আৰ ইজ ইকুৱেল টু আৰ এ এন ডি ব্ৰেকেট দি কিনে ইয়াত যদি 99 টাইপ কৰি উঠি এণ্টাৰ কৰি দিয়ে এনেকৈ 99টা পেৰেগ্ৰাফ।